हेलो एवरीवन, वेलकम हाउस अफ चेनेललै। आज जे मय भात बनाम, भात माने आपनलोके बनाय खाइसे नेकि ए धरने कमेन्ट करि कमेन्ट बक्सत जनाबसुन। नतुन कय भात बनाबले काम, भात तो खले बनाबो जाने, तथापिओ माने एतु एटा बेलेक स्टाइल आपनलोके बनाय खाबो पारे केतियाबा, किन्तु तथापिओ मय आपनकर लग शेयर करोसुन ए धरने कोनबे कोनबे बनाय खाइसे नेकि। आरो साइ थाकौ तेते हले भिडिओटो आजि आरम्भ करू भात बनोर स्टाइल। तो चाय भाल लागिले तेतिया हले एटा लाइक करि दिबो, कमेन्ट करिबो आरु शेयर करि बोलो एकदमै नापाहरिबो, आरु सब्सक्राइब करि दिबो। एने धरनर अति सहजे हुआ किसुमान रेसिपि पाबोर कारणे मोर चेनेलटो चाइ थाकिबो। मय भात बनाबोर कारणे दु कप चाउल लैछो डांगर कापेरे। एतु घररे हय कि धानर चाउल मयतु ना जानो, किन्तु हरु हरु हय चाउलटो। এতিয়া মই চাউলখিনি ধুই ললোঁ, এয়া চাওক চাউলটো ধুই ললোঁ। আৰু এইফালে এটা কুকাৰ লৈছোঁ, কুকাৰটো গৰম কৰি আছোঁ। অলপটো জিৰা লৈছোঁ, গোটা জিৰা। জিৰাটো হৈছে অপশ্যনেল, নিদিলেও হয়, নিজৰ কথা। জিৰা দি যদি খাব বিচাৰে তেতিয়াহ'লে জিৰা দিব পাৰে, আৰু যদি জিৰা খাব নিবিচাৰে তেতিয়াহ'লে নিদিবও পাৰে, সেইটো নিজৰ কথা। এতিয়া মই এই গৰম হৈ থকা কুকাৰখনত তেল দিম। মই এটা কথা উল্লেখ কৰি দিওঁ আপোনালোকক, মই যিটো ভাত বনাবলৈ লৈছোঁ সেইটো নেপালীৰ পৰা চামৰি বুলি কোৱা হয়, কিন্তু অসমীয়াৰ পৰা কি বুলি কয় মই নাজানো। যদি আপোনালোকে কোনোবাই জানে তেতিয়াহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এয়া চাওক, মোৰ কুকাৰটো গৰম হৈ গৈছে অলৰেডি। এতিয়া মই ইয়াত তেল দিম। বহুত বেছিও তেল দিব নালাগে, বেছি তেল দিলেও বেয়া হ'ব ভাতটো। এনেকুৱাই চাৰি চামুচমান লগাব, বেছি নহয়, সৰু চামুচেৰে, বেছি ডাঙৰ নহয়। তেলখিনি মই এতিয়া গৰম হ'বলৈ দিম। চাওক, মই গৰম হোৱা তেলখিনিত জিৰা লগাই দিছোঁ অলপটো। জিৰাবোৰ ফুটিছে অলপ অলপ। এতিয়া মই ইয়াত এচামুচ হালধি লগাই দিম, এইটো লৰাই দিম অলপ। এতিয়া মই ইয়াত ধুই থোৱা চাউলখিনি লগাই দিম। এয়া চাওক, মই ভালকৈ লৰাই দিলোঁ চাউলখিনি অলপ। আৰু এতিয়া ল' ফ্লেমত দি কৰিব আপুনি এইখিনি কাম, হাই ফ্লেমত দি নকৰিব কেতিয়াও, তলফালৰ পৰা নহ'লে ভাতবোৰ দেৰি যাব। এতিয়া লৰাই দিয়া হৈ গ'ল অলৰেডি। ইয়াত মই ভাত যেনেধৰণে বনাই ঠিক সেইধৰণে পানী লগাই দিব। ময়ো ইয়াত ভাত বনোৱাৰ ধৰণে পানী দি ঢাকন মাৰি দিম। ইয়াত মই ডাঙৰ কাপেৰে দুই কাপ পানী ঢালি দিছোঁ। ইয়াত পানী ঢলা হৈ গৈছে, আৰু পানী ঢলাৰ পিছত এইখিনি ভাল ধৰণে লৰাই দিব। চাউলখিনি ভাল ধৰণে লৰাব, নহ'লে গোটা গোটা হৈ থাকিব পাৰে। চাওক, এইখিনি লৰা হৈ গ'ল। এতিয়া এখন ঢাকন লগাই দিম। চাওক, এতিয়া মই ভাত বনোৱাৰ ধৰণে একেধৰণে এক দুইটা চিটি দিম, বেছি নিদিওঁ। ভাত বনোৱাৰ ধৰণে ঠিক চেম ধৰণে এক দুইটা চিটি দিয়াৰ পিছত আৰু নমাই দিব, হৈ যাব। আৰু বিশেষ একো নাই, বহুত ইজি হয়। ইয়াত চাওক, আমাৰ ভাত ৰেডি হৈ গ'ল। ইয়াত চাওক, সম্পূৰ্ণ চিম্পল থালি হয়। ডিম ফ্ৰাই কৰা হৈছিলে, আৰু এইটো মচন্দৈ আৰু ডাঙৰ বৰ ধুনীয়া
रसुन आदा लगाय किनी पिसा पेस्ट बनवा होइसिले सब एयर आजि डिश रेडी होइ गल आरो इमानै लाइक करिबो कमेन्ट करिबो आरो सब्सक्राइब करिबोले ना पाहिबो आरो शेयर करि दिबो आपुनुकर एने धन सहाय होय जिटा पाले म भिदिअ खु बनाय जत सहाय हबो मोर बाबे थैंक यू फॉर वाचिंग।